হাই গাইজ, আপোনালোকক কৈছিলোঁ যে আমি কাপোৰ বীচখন দেখাম। কাপোৰ বীচত আমি উপস্থিত হৈছোঁহি। এতিয়া আমি ভিতৰলৈ যাম। এতিয়া গেটৰ সন্মুখত আছোঁ বীচৰ। আমি ভিতৰত গৈ চাওঁচোন বীচত কি কিনো আছে। ৱাও, ইমান ধুনীয়া বীচৰ পাৰ্কটো, ইমান ধুনীয়া, বিৰাটেই ধুনীয়া। আমি আগতে আপোনালোকক দেখাইছিলোঁ আন বেলেগ বেলেগ বীচ। মই নামবিলাক আগতে ভিডিঅ'টোত কৈছোঁ। এইটো কাপোৰ বীচৰ পাৰত আমি আছোঁ। বিৰাটেই বঢ়িয়া, বিৰাট ধুনীয়া, ভাল লাগিছে আহি। আমি এতিয়া পানীত নামিবলৈ চেষ্টা কৰিম। অলপ অলপ, বেছিটো যাব নোৱাৰোঁ বাৰু। ইমান এটা পানীত নামাটো হেবিট নাই আমাৰ বাৰু। চাওঁ কিমানখিনি যাব পাৰোঁ, কেনেকুৱাকৈ চাই লওঁ। পাৰ্কটো বিৰাট ধুনীয়া, চাফা ধুনীয়া, চাফা কৰি ৰাখিছে। বহুত ধুনীয়া, বহুত ধুনীয়া গছ গছনি আছে। তাত নাৰিকলৰ গছ আছে, বিৰাট ধুনীয়াকৈ মানে গছবোৰ শাৰী শাৰীকৈ লগাই থৈছে। সাগৰৰ পাৰটো বিৰাটেই চাফা, চাফ চিকুণ, ধুনীয়া। ইয়াত আহি বহুতেই ভাল লাগিছে, বহুতেই ভাল লাগিছে। আপোনালোকে পাৰিলে কাপোৰ বীচত আহিব, এনজয় কৰিব, বিৰাট বঢ়িয়া। আমি চাওঁ কিমানখিনি এনজয় কৰিব পাৰোঁ ইয়াতে কৰিম। এতিয়া বিৰাট ভাল লাগিব, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এতিয়া দিনৰ 1:30 বাজিছে। আমি একদম গধূলিলৈকে থাকিম বুলি ভাবিছোঁ। চাওঁ ছানছেট হোৱালৈকে আমি থাকিম। চাম ছানছেট কেনেকুৱা ধৰণৰ হয়, আমি ফুল এনজয় কৰিম ছানছেটটো চাম। আমি শামুক পাইছোঁ, পাথৰ বুলি ভাবিছিলো নহয়, শামুক হয়। এয়া এটা পাইছো, এয়া পাইছো, এয়া পাইছো। এইয়া হা সিজক দিয়া, মুখখন চাওঁ। বাহ, বঢ়িয়া লাগিছে না আহি। এইটো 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 কি ফুহা এটা আনিব লাগিছিল ন।
سانكي توريسا اكوناي واو ايتو بلك ديزاينر كيبا تا حموك هوي ايتو دنيا تسا ايتو سوا ايتو سوا ايتو ايتو كي ديزاينر ايتو سوا دنيا نو لو نو اكسلو اوپرতে আছে ভাল ভাল বেলা تيسو ها هاي من دورنا زابا تيسا ها ها ايه ايه تلو اسم تاني جو اسارة سا كي من دورنا تيسي رخناي اكونو اهارة هاي نكي رخا هاي نكي خوري جوا জিন্দা হামুক একদম জিন্দা শুনছুন একদম জিন্দা হামুক
이자 끼고 오자. 이거 봐, 수수아. 아, 이거 머리야. 이거 디자인 올, 돈이야. 이사 뭐나요, 사이토? A house for crabs. Crabs, sir. 아유, 좀 이사 더 해놓고 쓰자고. 긴도 이만 누르러 하나, 이거 돌리러 긴도 아니고. 아미 비디오도 해 꺼리고 라기보 지혜토께 보훗 롱 노코루 넥스 파트 2 아프나로고 바키 히니 데캄 산셋 케네 도라네 호이 아미 구테 히니 비디오 아프나로고 데캄 보훗 두네르네 아루 키바키비 아세 아프나로고 비서 데캄 넥스 블로그 아프나로게 사이 타기보 아미 디아 올로 카볼로 잠 디너 2:30 হৈছে তাৰ পিছত নেক্সট ব্লগত আপোনালোকক নেক্সট ভিডিও দেখাম ভাল লাগিলে চেনেলটো সাবস্ক্রাইব কৰি লব লাইক কমেন্ট কৰিব বাই বাই গাইস থ্যাংক ইউ
আছে রে মাত্র হয়ে গল্প নোয়া